Aroma of Assamese kitchenot apnalukok swagatam janaisu moi aji apnalukok Kumura Aru Lai Shakore ronha অতি লোভনীয় আঞ্জা এখনৰ ৰেচিপি এটা দেখুৱাব লৈছো আশা কৰিছো আপোনালোকে ভিডিঅটো চাই ভাল পাব এতিয়া আহকচোন ভিডিঅটো চাওঁ লাই শাক এমুঠি লোৱা হৈছে লাই শাকখিনি ধুই কাটি লোৱা হৈছে খেসাৰি দাইলখিনি পানীত তিয়াই কোমল কৰি ধুই লোৱা হৈছে আঞ্জাখন ৰান্ধিবৰ বাবে মই লৈছো খেসাৰি দাইল কলাখাৰ কোমোৰা লাই শাক মিঠাতেল পানী ধনিয়া পাত কেঁচা জলকীয়া শুকান জলকীয়া তেজপাত নিমখ সৰিয়হ আদা আৰু নহৰুৰ পেষ্ট এতিয়া কেনেকৈ ৰান্ধিলোঁ চাওঁ আহকচোন প্ৰথমতে কেৰাহীখন জুইৰ ওপৰত গৰম কৰি তাতে প্ৰয়োজনমতে মিঠাতেল দি তেলখিনি ভালদৰে গৰম হ'বলৈ দিব লাগিব তেল গৰম হ'লে তাতে সৰিয়হখিনি দি তেজপাত আৰু শুকান জলকীয়া দিব লাগিব এতিয়া থেতেলিয়াই লোৱা নহৰু আৰু দুফালকৈ কাটি লোৱা কেঁচা জলকীয়াকেইটা দি অলপ ৰঙচুৱাকৈ ভাজি ল'ব লাগিব কেঁচা জলকীয়া আপোনালোকে নিজৰ হিচাপত ল'ব পাৰিব নহৰুখিনি ৰঙচুৱা হ'বলৈ ধৰিছে এতিয়া কোমোৰা খেচাৰি দাইল লাই শাক আৰু জোখমতে নিমখ দি ভালদৰে লৰাই ঢাকি দিব লাগিব খেচাৰি দাইল যদি ঘৰত নাথাকে তেনেহ'লে আপোনালোকে ইয়াত মচুৰ দাইল দিও ৰান্ধি খাব পাৰিব প্ৰায় 5 মিনিটমান সময়ৰ পিছত পাচলিখিনি লৰাই দিব লাগিব তাৰপিছত কলাখাৰখিনি দি ভালদৰে লৰাই ঢাকি দিব লাগিব কলাখাৰ যদি ঘৰত নাই তেনেহ'লে আপোনালোকে ইয়াত খোৱা চ'দাও দিব পাৰিব মাজতে পাচলিখিনি লৰাই আকৌ ঢাকি দিব লাগিব কোমোৰাখিনি সিজিলে তাতে আদাৰ পেষ্টখিনি দিব লাগিব তাৰপিছত প্ৰয়োজনমতে পানী দি আঞ্জাখন ভালদৰে লৰাই ঢাকি উতলিবলৈ দিব লাগিব প্ৰিয় দৰ্শক মোৰ এই চেনেলটোত আপোনালোকে আমাৰ থলুৱা ৰেচিপিবোৰৰ ভিডিঅ' চাবলৈ পাব আপোনালোকে যদি এতিয়াও মোৰ চেনেল এৰোমা অফ আসামিজ কিচেনক ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিবচোন আৰু লগতে কাষত থকা বেল আইকনটোও টিপি দিব তেতিয়া মই পোষ্ট কৰা প্ৰতিটো ৰেচিপিৰ ন'টিফিকেশ্যন মই ভিডিঅ' পোষ্ট কৰাৰ লগে লগে আপোনালোকে পাই যাব কোমোৰা আৰু লাই শাকখিনি সিজি আঞ্জাখন অলপ ঘন হৈ পৰিছে এতিয়া কুটি লোৱা ধনিয়া পাতখিনি দি প্ৰায় 2 মিনিটমান সময় আঞ্জাখন উতলিবলৈ দিব লাগিব মান ধনিয়া পাত হ'লে বেছি ভাল হয় কোমোৰা আৰু লাই শাকৰ খাৰৰ আঞ্জা প্ৰস্তুত হৈ গৈছে এতিয়া কেঁচা মিঠাতেল অলপমান দি গেছৰ জুই নুমুৱাই দিব লাগিব কোমোৰা আৰু লাই শাকৰ সুস্বাদু আঞ্জা প্ৰস্তুত হৈ গৈছে এতিয়া গৰমে গৰমে ভাতৰ লগত পৰিৱেশন কৰিব পাৰিব লাই শাকৰ এই আঞ্জাখন খাবলৈ বৰ সোৱাদ হয় আপোনালোকেও কেতিয়াবা এনেদৰে ৰান্ধি খাই চাবচোন প্ৰিয় দৰ্শক আপোনালোকৰ যদি মোৰ এই ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক আৰু কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব এনেধৰণৰ সুস্বাদু ৰেচিপিৰ ভিডিঅ'লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ আজিলৈ আহোঁ ধন্যবাদ